মোৰ লগৰ এজন ঢুকালে, আপোনালোকে যি যিসকলে মন যায় চাইছে, চাই চাগে চলে মন যায় মনৰ এক্টিং কৰা যিটো, সি ঢুকালে আজি। চ' সি এজন চিনেমাৰ এজন কৰ্মী আছিলে, আমাৰ সহকৰ্মী। চ' যিটোক শ্ৰদ্ধাঞ্জলি জ্বলাইছোঁ, মই গেলা বুলি মই দেউতাক, মানে আমি কলেজত তালাম আছিলে গেলা, মজা মানুহ আছিলে। আৰু অনুৰাধা চিৰিয়েলটো তাক দেখিছে, মন যায় চিনেমাত দেখিছে, আৰু বহুত কিবা কিবি কৰিছে সেইকাৰণে। কালি ৰাতি ঢুকালে, সেইকাৰণে মনটো বৰ ভাল নহয়। এনিৱে ইটছ নাথিং, দ্য শ্ব মাষ্ট গো অন। থেংক ইউ।
Thank you.